তেখেতৰ নাম ক'লে মই আবেগিক হৈ যাওঁ সদায়। আজি 99 বছৰ তৰুণ গগৈ ছাৰৰ আজি জন্মদিবস, আমি সকলোৱে মিলি পেলাই তেখেতৰ জন্মদিবসটো আজি পালন কৰিছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁ য'ত আছে শান্তিত সুখেৰে থাকক আৰু আমাক আশীৰ্বাদ প্ৰদান কৰক। আৰু তেখেতৰ নিচিনা মানুহ মই যিহেতু তেখেতৰ নিচিনা মানুহটো আৰু ইয়াত জন্ম নহয়েই, কেতিয়াও মানে আমাৰ জীৱনত আমি নেদেখিমো। আৰু যিহেতু মই তেখেতৰ নেতৃত্বতে ৰাজনৈতিকভাৱে আজি আহিছিলোঁ, তেখেত মোৰ পিতৃতুল্য আছিলে, গতিকে আজি কিয় মই সদায় তেখেতক সদায় সদায় স্মৰণ কৰোঁ, সদায় স্মৰণ কৰোঁ। তেখেত য'তে থাকক শান্তিত থাকক আৰু আমাক ওপৰৰ পৰা আশীৰ্বাদ দিয়ক যাতে তেখেতে কৰি যোৱা কামখিনি আমি সযত্নে আগুৱাই লৈ যাব পাৰোঁ, তেখেতৰ আধৰুৱা কামখিনি যাতে আমি আধৰুৱা আমি লৈ যাব পাৰোঁ আগলৈ, সেইটোৱে আমি আশা ৰাখি আছোঁ। আৱেগিক টাইপৰ হোৱা নিচিনা লাগিছে। ডেফিনেটলি মই বহুত আৱেগিক, তৰুণ গগৈ ছাৰৰ নাম ক'লে মই আৱেগিক, কাৰণ আজি যিখন আসনত মোক 126 বিধায়কৰ পিছত মোক এখন আসন দিছিলে সেইখিনি তৰুণ গগৈ ছাৰৰ কাৰণে আজি মই এই আসন পাইছোঁ, গতিকে মই তেখেতৰ নাম ক'লে মই আৱেগিক হৈ যাওঁ সদায়, চকু পানী ওলাই গৈছে, চকুৰ পানী ওলাই হয়। গৌৰৱ গগৈৰ লগতো থাকিলে, তেওঁ কি ক'লে মানে আৱেগিক হ'বই আৰু মানে আপোনাৰ তৰুণ গগৈৰ লগত মই তাৰ মাজতে সুধিছোঁ, এটা এনেকুৱা কিবা মনত আছেনে যিটো ঘটনা ক'ব পাৰি চকুলো? মোৰ তৰুণ গগৈ ছাৰৰ লগত বহুত ঘটনা মোৰ মনত আছে, গতিকে মই এতিয়া সেইখিনি শ্বেয়াৰ কৰিব নোৱাৰোঁ। আজিৰ দিনটোত খালি এটাই মানে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, তেখেত য'তেই থাকক শান্তিত থাকক আৰু আমাক ওপৰৰ পৰা আশীৰ্বাদ দি যায় যাতে তেখেতে হয়। তেখেতৰ নাম ক'লে মই আৱেগিক হৈ যাওঁ সদায়। আজি 99 বছৰ তৰুণ গগৈ ছাৰৰ আজি জন্মদিবস, আমি সকলোৱে মিলি পেলাই তেখেতৰ জন্মদিবসটো আজি পালন কৰিছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁ য'ত আছে শান্তিত সুখেৰে থাকক আৰু আমাক আশীৰ্বাদ প্ৰদান কৰক। আৰু তেখেতৰ নিচিনা মানুহ মই যিহেতু তেখেতৰ নিচিনা মানুহটো আৰু ইয়াত জন্ম নহয়েই, কেতিয়াও মানে আমাৰ জীৱনত আমি নেদেখিমো। আৰু যিহেতু মই তেখেতৰ নেতৃত্বতে ৰাজনৈতিকভাৱে আজি আহিছিলোঁ, তেখেত মোৰ পিতৃতুল্য আছিলে, গতিকে আজি কিয় মই সদায় তেখেতক সদায় সদায় স্মৰণ কৰোঁ, সদায় স্মৰণ কৰোঁ। তেখেত য'তে থাকক শান্তিত থাকক আৰু আমাক ওপৰৰ পৰা আশীৰ্বাদ দিয়ক যাতে তেখেতে কৰি যোৱা কামখিনি আমি সযত্নে আগুৱাই লৈ যাব পাৰোঁ, তেখেতৰ আধৰুৱা কামখিনি যাতে আমি আধৰুৱা আমি লৈ যাব পাৰোঁ আগলৈ, সেইটোৱে আমি আশা ৰাখি আছোঁ। আৱেগিক টাইপৰ হোৱা নিচিনা লাগিছে। ডেফিনেটলি মই বহুত আৱেগিক, তৰুণ গগৈ ছাৰৰ নাম ক'লে মই আৱেগিক, কাৰণ আজি যিখন আসনত মোক 126 বিধায়কৰ পিছত মোক এখন আসন দিছিলে সেইখিনি তৰুণ গগৈ ছাৰৰ কাৰণে আজি মই এই আসন পাইছোঁ, গতিকে মই তেখেতৰ নাম ক'লে মই আৱেগিক হৈ যাওঁ সদায়, চকু পানী ওলাই গৈছে, চকুৰ পানী ওলাই হয়। গৌৰৱ গগৈৰ লগতো থাকিলে, তেওঁ কি ক'লে মানে আৱেগিক হ'বই আৰু মানে আপোনাৰ তৰুণ গগৈৰ লগত মই তাৰ মাজতে সুধিছোঁ, এটা এনেকুৱা কিবা মনত আছেনে যিটো ঘটনা ক'ব পাৰি চকুলো? মোৰ তৰুণ গগৈ ছাৰৰ লগত বহুত ঘটনা মোৰ মনত আছে, গতিকে মই এতিয়া সেইখিনি শ্বেয়াৰ কৰিব নোৱাৰোঁ। আজিৰ দিনটোত খালি এটাই মানে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, তেখেত য'তেই থাকক শান্তিত থাকক আৰু আমাক ওপৰৰ পৰা আশীৰ্বাদ দি যায় যাতে তেখেতে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।